নমস্কাৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে দুহেজাৰ চৌবিছ চনত আছাম পলিটেকনিক এডমিশ্যন লোৱাৰ বাবে অনলাইন এপ্লাই কৰিছে আৰু যিসকল অনলাইন এপ্লাই কৰা নাই কৰিম বুলি ভাবিছে তো তেওঁলোকৰ বাবে এই বিদ্যুৎটো এটা মষ্ট ইম্পৰ্টেণ্ট এটা ভিডিঅ' হ'ব কাৰণ বহুতেই ইতিমধ্যে অনলাইন এপ্লিকেশ্যন কৰিছে ছাবমিট কৰিছে কিন্তু তেওঁলোকৰ কিবা নে কিবা বহুতৰে এনেকুৱা হৈ গৈছে যে ভুল হৈ গৈছে কাৰোবাৰ হয়তো ইয়াতে টাইপ কৰোঁতে প্ৰব্লেম হৈছে কাৰোবাৰ ডকুমেণ্ট আপলোড কৰাত প্ৰব্লেম হৈছে বহুতৰ এনেকুৱা ধৰণৰ মিষ্টেকো তেওঁলোকে ছাবমিট কৰিছে তেওঁলোকে এডিট কেনেকৈ কৰিব লাগিব যিটো কাৰেকশ্যন উইণ্ডো সেইটো কেতিয়া আহিব সেইটো যিটো কাৰেকশ্যন অ'পেনিং প্ৰচেছ সেইটো দিব নে নিদিয়ে আৰু দিলে কেতিয়া এইটো দিব লগতে জনাম যে ৰেজিষ্ট্ৰেশ্যনৰ লাষ্ট ডেটটো কেতিয়া হয় অৰ্থাৎ অনলাইন ফৰ্ম ফিল আপৰ লাষ্ট ডেটটো কেতিয়া হয় লগতে আপোনালোকক জনাম যে ফিজিকেলি বা অফলাইন ডকুমেণ্টছ ভেৰিফিকেশ্যন কেতিয়া হ'ব নাইবা যিটো কাউঞ্চেলিং ডেট আৰু এডমিশ্যনৰ যিটো ডেট সেইটো কেতিয়া হ'ব অৰ্থাৎ আপোনালোকে কাউন্সেলিং কেতিয়া কৰিব লাগিব আৰু এডমিশ্যন আপোনালোকে কেতিয়া কৰিব লাগিব তো গতিখিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম এইটো ভিডিঅ'ত ভিডিঅ'টো আপোনালোকে কমপ্লিট একেলগে চাই থাকিব তো ভিডিঅ'টো ষ্টাৰ্ট কৰোঁতে সৰু এটা ৰিকুৱেষ্ট চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাৰোবাক বেলাইকণটো প্ৰেছ কৰি ল'ব ইয়াতে কোৱা হৈছে যে কাৰেকশ্যনৰ ডে'ট ইয়াতে চাওক ডি টি এ যিটো ইয়াতে ডেটবিলাক দিয়া হৈছিলে সেইটোত কোনো ধৰণৰ কাৰেকশ্যনৰ কথা উল্লেখ নাই কিন্তু আমি বাকী যিবোৰ স্মাৰ্ট প'ৰ্টেল আণ্ডাৰত যিবোৰ প্ৰগ্ৰাম ইয়াতে এপ্লাই হৈ আছে বা এডমিশ্যন হৈ আছে তেওঁলোকৰ কাৰেকশ্যনৰ ইয়াতে ডেট অলৰেডি ইতিমধ্যে আহি গৈছে আপোনালোকক মই এটা ইয়াতে দেখুৱাই আছোঁ ইয়াতে আপোনালোকে চাব পাৰিব এইটো স্ম পৰ্টেলৰ আণ্ডাৰতে ব্লেক এটা প্ৰগ্ৰাম হয় ইউ জি লেভেলৰ কোৰ্চ হয় ইয়াতে অনলাইন এপ্লাইটো আৰম্ভ হৈছিলে যে সাতাইছ মে'ৰ পৰা আৰম্ভ হৈছিলে এইটো পাঁচ তাৰিখ লাষ্ট আছিলে কিন্তু ছয় তাৰিখ আৰু সাত তাৰিখ ইয়াতে কিন্তু কাৰেকশ্যন ইয়াতে উইণ্ড'জটো সেইটো কিন্তু ইয়াতে আহি গৈছে সেইটো অলৰেডি ইয়াতে তেওঁলোকে দি দিছে ছেইম একে প্ৰচেছতে যিটো আমাৰ ডি টি ৱেবছাইটত যিটো লিংক দি আছে অৰ্থাৎ যিটো ছাত্ৰ ছাত্ৰীসকলে এডমিশ্যন হয় ইয়াতে আপোনালোকৰ ডেটটো আপোনালোকে যদি চাই তেনেহ'লে আপোনালোকে ইয়াতে দেখুৱালেই পাব যে অনলাইন ৰেজিষ্ট্ৰেশ্যনটো এক তাৰিখৰ পৰা মই চৰ্থাৎ জুনৰ ফাৰ্ষ্ট জুনৰ পৰা কিন্তু এপ্লাই এইটো ষ্টাৰ্ট হৈ গৈছিলে আৰু লাষ্ট ডেটটো কেতিয়া আছিলে লাষ্ট ডে'টটো আছিলে ইয়াতে পোন্ধৰ জুন অৰ্থাৎ এইটো পোন্ধৰ জুনলৈকে আছে কিন্তু যথ সম্ভৱ এই ডেটটো এক্সটেণ্ড হ'ব এইটো সোতৰ ন বা ওঠৰ জুনলৈকে এইটো গুচি যাব যিমান সম্ভৱ এইটো এক্সটেণ্ডেড হ'ব ইয়াৰ পিছতে কিন্তু যিটো কাৰেকশ্যনৰ উইণ্ড' সেইমতে সেই কাৰেকশ্যনৰ উইণ্ড' নিশ্চয় আহিব লাগে যথ সম্ভৱ এই যিটো কাৰেকশ্যনৰ যিটো প্ৰচেছ নিশ্চয় এইবাৰ দিব কাৰণ যিহেতু ছাত্ৰীসকলে এইবাৰ প্ৰথমত প্ৰথমবাৰ এইটো মানে স্মাৰ্ট পথৰ আণ্ডাৰত এপ্লাই কৰি আছে হয়তো বহুতে বহুত কিবা বুজি পোৱা নাই কিবা মিষ্টেকত ছাবমিট কৰিছে চ' সেইকাৰণে নিশ্চয় এইটো কাৰেকশ্যনৰ নিশ্চয় এবাৰ দিব কাৰেকশ্যনৰ ডেটটো দিলে ইয়াতে আপোনালোকে ওঠৰ নাই বা ঊনৈছ তাৰিখত আপোনালোকে যতাসম্ভৱ কাৰেকশ্যনৰ যিটো ডেট সেইটো আপোনালোকে দেখিবলৈ পাব আৰু আপোনালোকে টেনচন ল'ব নালাগে যেতিয়াই এইটো ডেটটো আহি যাব আৰু যিটো অ'পেনিং প্ৰচেছ সেইটো আহিব নিশ্চয় আপোনালোকক মই ইনফৰ্ম কৰিম আপোনালোকক মই ভিডিঅ' সহকাৰে জনাম আৰু লগতে এইটোও জনাম যে আপোনালোকে কেনেকৈ কাৰেকশ্যন কৰিব নেক্সট আপোনালোকক মই কৈছিলোঁ যে কাউঞ্চিলিং কেতিয়া হ'ব আৰু আপোনালোকে এডমিশ্যনটো কেতিয়া কৰিব লাগিব এডমিশ্যনটো মানে আপোনালোকে ফিজিকেলি আপোনালোকে কলেজত ডকুমেণ্টছ সহকাৰে লৈ যাব লাগিব আৰু তাত আপোনালোকে ডকুমেণ্টছবোৰ ছাবমিট কৰিব লাগিব যদি আপোনাৰ ডকুমেণ্টছ ঠিক ঠাক থাকে তেনেহ'লে আপোনাৰ এডমিশ্যন হৈ যাব আৰু যদি আপোনাৰ ডকুমেণ্টছ কিবা ভুল ত্ৰুটি থাকে তেনেহ'লে আপোনাৰ এপ্লিকেশ্যনটো বা আপোনাৰ এডমিশ্যনটো বা ছিটটো আপোনাৰ কেঞ্চেল হৈ যাব বহুতৰে এনে হৈ গৈছে যে তেওঁলোকৰ ডেট অফ বাৰ্থ অৰ্থাৎ এইজটো তেওঁলোকৰ মিলা নাই কিছুমানে কাষ্ট ইয়াতে চিলেক্ট কৰিছে কাষ্ট চাৰ্টিফিকেট সেইবিলাক নাই হয়তো বহুতৰে তেনেকুৱা ভুল ত্ৰুটিৰ বাবে তেওঁলোকে নিজৰ ভুলৰ বাবে চিটটো কেঞ্চেল হৈ যায় ত' ইয়াতে দিয়া হৈছে কাউঞ্চিলিং আৰু এডমিশ্যন এইটো আপোনালোকৰ এডমিশ্যন হ আপোনালোকৰ এইটো ডেটটো হ'ব যেতিয়া আপোনালোকে কাৰেকশ্যনটো হৈ যাব যথাসম্ভৱ কাৰেকশ্যনটো হোৱাৰ পিছতে আপোনালোকে ইয়াতে ঊনৈছ বিছ তাৰিখতহে আপোনালোকে এইটো সম্ভৱ আপোনালোকে কাউঞ্চিলিং আৰু এডমিশ্যনৰ ডেটবিলাক আপোনালোকে দেখিবলৈ পাব ইয়াতে কোৱা হৈছে যে উইল বি ডিক্লেড লেটাৰ অন পিছত তেওঁলোকে এইটোকে ডিক্লেয়াৰ কৰিব তেওঁলোকক জনাব তো নিশ্চয় এই ডেটটো আহি যাব কাৰণ এই ডেটটো যিটো ৰেজিষ্ট্ৰেশ্যন লাইট ডেট এইটো এক্সটেণ্ডেড হোৱাৰ সম্ভাৱনা বেছি আছে এইটো ছেভেণ্টি এইট্টি পাৰ্চেণ্ট এইটো এক্সটেণ্ডেড হোৱাৰ চান্স আছে ত' সেইকাৰণে এইবিলাক ডেটটো দিয়া নাই আৰু যিটো ডি টি এ ডি টিৰ ফালৰ পৰা যিটো যিটো লিংক দিছে যে সময়ত পত্ৰ তাত তেওঁলোকে কি কৰিব লিষ্ট ইয়াতে বনাব তাৰ পিছতহে এইটো কাউঞ্চিলিং আৰু এডমিশ্যনৰ সেইটো ডেটটো আহি যাব তো যেতিয়া ডেটবিলাক আহি যাব নিশ্চয় মই আপোনালোকক জনাম আপোনালোকে টেনশ্যন ল'ব নালাগে যেতিয়া কাৰেকশ্যনৰ প'ৰ্টেল খুলিব অৰ্থাৎ ডেট আহি যাব নিশ্চয় আপোনালোকক মই ইনফৰ্ম কৰিম